আমাৰ অসম প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশ মৰ্মে আমি প্ৰতিটো ব্লকতে এনেকুৱা কাৰ্যসূচী আমি আজি হাতত লৈছোঁ যে আপোনালোকে গম পায় বিদ্যুৎ মাচুল প্ৰতি দিন কিছুদিন পিছে পিছে বৃদ্ধি কৰা হৈছে আৰু ৰাইজৰ বহুত অসুবিধা হৈছে। গতিকে তাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে এটি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে যে প্ৰতিটো এৰিয়াতে যিসকল মানে আমাৰ কাৰ্যালয় আছে ইলেক্ট্ৰিচিটি কাৰ্যালয়ত এখনি স্মাৰক পত্ৰ দিব আৰু এই স্মাৰক পত্ৰখনি আমি আজি ইতিমধ্যে প্ৰেৰণ কৰিলোঁ আমাৰ উপসংমণ্ডল বিষয়াৰ হাতত। তেওঁক আমি অনুৰোধ জনাইছোঁ এই যিখন আমাৰ স্মাৰক পত্ৰ তেওঁ যাতে ইয়াৰ ওপৰত তেওঁ যাতে এইটো আমাৰ সুব্যৱস্থা কৰে তাৰ কাৰণে আমি আজি ইয়াত আহিছোঁ। আজি আমি ইয়াত পঠিয়াইছিলোঁ ব্লক কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা এটি স্মাৰক পত্ৰ প্ৰদান কৰিবলৈ আহিছোঁ। যিহেতু আমাৰ বিজেপি চৰকাৰখন হোৱাৰ পিছৰে পৰা বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ ওপৰত যি মূল্যবৃদ্ধিৰ বোজা জনসাধাৰণৰ ওপৰত জাপি দিছে, যাৰ ফলত জনসাধাৰণৰ জীৱন ধাৰণ কৰাটো অতিশয় কষ্টকৰ হৈছে। তাৰ পৰিপ্ৰেক্ষিতত জনসাধাৰণৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি অসম চৰকাৰক প্ৰতিবাদ জনাব বিচাৰিছোঁ। তাৰ লগতে ইতিমধ্যে বিদ্যুৎ মাচুলৰ ওপৰত যিটো মাধ্যমৰ বুজাইছে বিদ্যুৎ মাচুল বৃদ্ধি কৰি সৰ্বসাধাৰণ ৰাইজৰ মূৰত যি ৰাম টাঙোৰ দিছে তাৰ প্ৰতিবাদ জনাই বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে বিদ্যুৎ মাচুল বৃদ্ধিৰ এইটো ৰোধ কৰিবলৈ ৰাইজক সকাহ দিবলৈ আমি অসম চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ জনাইছোঁ আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশ মৰ্মে কঠিয়াতলী ব্লক কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা আজি আমি কঠিয়াতলী বিদ্যুৎ উপসংমণ্ডল বিষয়াৰ জৰিয়তে এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আৰু অসম চৰকাৰক বিভিন্ন বৰ্ধিত বিভিন্ন সামগ্ৰীৰ ওপৰত মূল্যবৃদ্ধি ৰোধ কৰাৰ লগতে বিদ্যুৎ মাচুলৰ বৃদ্ধি ৰোধ কৰি ৰাইজক সকাহ দিবলৈ অসম চৰকাৰক আমি আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ যাতে জনসাধাৰণে জীয়াই থকাৰ নিম্নতম সুবিধাকণ দিয়ে, জীয়াই থকাৰ এই সামান্যতম সুবিধাখিনিৰ পৰাও যাতে ৰাইজক বঞ্চিত নকৰে তাৰ কাৰণে আমি সকলোৱে মিলি অসম চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ।